বিগত বছৰৰ নিচিনাকৈ লক্ষ্মী পূজা উপলক্ষে এইবেলিও উপৰহালী ৰণাঙ্গন নাট্যগোষ্ঠীৰ দ্বাৰা এখন পূৰ্ণাংগ নাটৰ প্ৰস্তুতি। শুক্ৰবাৰে সন্ধিয়া 8 বজাত উপৰহালী চিলাৰয় ভৱনত ৰণাঙ্গন নাট্যগোষ্ঠীৰ দ্বাৰা এখন পূৰ্ণাংগ নাটৰ শুভ মুহূৰ্ত কৰা হয়। চাওক, ৰণাঙ্গন শিল্পী গোষ্ঠীয়ে আজি 13 বছৰে আমাৰ উপৰহালীত তেখেতসকলে নাট প্ৰদৰ্শন কৰি আছে খুব সুন্দৰভাৱে। এইবেলিও তেখেতসকলে নিশ্চয় কৰিব। আৰু আমাৰ এটা ভাল লগা, এই ৰণাঙ্গন শিল্পী গোষ্ঠীৰ দ্বাৰা যিখন নাট প্ৰদৰ্শন হয় সেইটো আচলতে আমাৰ উপৰহালী গাঁৱৰ মাজতে সীমাবদ্ধ হৈ নাথাকে। বিভিন্ন গাঁৱৰ পৰা দৰ্শক আহি আমাৰ এই নাটকখন উপভোগ কৰে আৰু আমাৰ গাঁৱৰ যিখন নাটকৰ যিটো মানে ৰিজাল্ট, সেইটো বিভিন্ন ঠাইলৈ, বিভিন্ন অঞ্চললৈ বিয়পি যায় আৰু এইটোৱে আমাৰ গাঁৱৰ এটা সুনাম কঢ়িয়াই আনে। গতিকে এইটো আমাৰ বৰ ভাল লগা কথা। আজি মই ৰাইজৰ সভাপতি হিচাপে গৌৰৱ অনুভৱ কৰিছোঁ যে ৰণাঙ্গন শিল্পী গোষ্ঠীয়ে এইবেলিও আমাৰ লক্ষ্মী পূজাৰ নাটকখন কৰাৰ তেখেতসকলে এটা চেষ্টা অব্যাহত ৰাখিছে। খুবেই আনন্দৰ কথা আচলতে। উপৰহালি গাঁৱত আমাৰ বৰ্তমানৰ যিজন উপৰহালি ৰাইজগৰৰ সভাপতিকে ধৰি ইয়াত উপস্থিত থকা প্ৰায়খিনিয়ে তেওঁলোক একো একোজন বলিষ্ঠ অভিনেতা, কিন্তু পৰ্যায়ক্ৰমে তেওঁলোকে হয়তো সেই ধাৰাবাহিকতা ৰক্ষা কৰিব নোৱাৰাৰ কাৰণে আমি এখন বহল প্ৰেক্ষাপটত তেওঁলোকক আমি নেদেখিলোঁ, কিন্তু তেওঁলোকৰ মনত এটা বিশেষ সুপ্ত প্ৰতিভা আৰু অভিনেতা লুকাই আছে আৰু সেই অভিনয়খিনিয়ে তেওঁৰ দ্বাৰা ৰাইজখনত, ৰাইজৰ মাজলৈ তেওঁলোকে বিভিন্ন বাৰ্তা দিছিলে। আৰু আমি সৰু অৱস্থাতো, ছাত্ৰ অৱস্থাত থকা সময়তো সেই অভিনয়বিলাক চাইছিলোঁ, চাই আপ্লুত হৈছিলোঁ আৰু বৰ্তমানেও সেই ধাৰাবাহিকতাটো অব্যাহত হৈছে। কিন্তু এটা কথা মন কৰিব লাগিব, এমেচাৰ গ্ৰুপ বা সাধাৰণতে যিবিলাক অপেচাদাৰী নাট্য দল, তেওঁলোকে নাটক এখন প্ৰত্যেক বছৰে পৰম্পৰাগতভাৱে কৰি অহাটো এটা ডাঙৰ প্ৰত্যাহ্বান। কাৰণ নাটক এখন মঞ্চস্থ কৰিবলৈ যাওঁতে বিভিন্ন আনুষংগিক দিশৰ কথা থাকে, গতিকে সেই দিশবিলাকৰ প্ৰতিও বহুত জটিলতাৰ সৃষ্টি আহিছে। তাৰ মাজতো তেওঁলোকৰ মনৰ সেই ইচ্ছাৰে তেওঁলোকে নাটক কৰি আহিছে আৰু উপৰহালি ৰাইজগৰহৰ লগতে অঞ্চলটোৰ বৃহত্তৰ দক্ষিণ কামৰূপৰ বিভিন্ন অঞ্চলৰ নাট্যপ্ৰেমীসকলক তেওঁলোকে সেই ধৰণৰ এটা বাতাৱৰণ দিবলৈ চেষ্টা কৰিছে। আমি ভাল পাইছোঁ, শুভেচ্ছা জনাইছোঁ, আশা কৰিছোঁ তেওঁলোকে ভৱিষ্যতেও এই ধৰণৰ বাৰ্তা সদায় দি থাকিব সমাজখনক আৰু পৰম্পৰা এটা সৃষ্টি কৰি সাহিত্য সংস্কৃতিৰ বাতাৱৰণ বা নাট্যৰ মাধ্যমেৰে মানুহক সজাগ কৰাৰ এটা পৰিৱেশ তেওঁলোকে তৈয়াৰ কৰি থাকিব। নৱপ্ৰজন্মলৈ আমাৰ এই যিটো নাট্যদলে নাট্যগোষ্ঠীয়ে আমাৰ লক্ষ্মী পূজাত প্ৰত্যেক বছৰে নাটক পৰিৱেশন কৰে, তেখেতসকলৰ আশুবিধীয়া প্ৰচেষ্টা সদায় শলাগ ল'ব লাগিব। এই ক্ষেত্ৰত তেখেতসকলে যি আমাৰ নতুন প্ৰজন্মক উদগনি দি আছে যাতে আৰু ভৱিষ্যতে নতুন প্ৰজন্মক আগুৱাই লৈ যাব পাৰে, তাৰে কামনা কৰি মই বক্তব্য শুনিছোঁ। এইবাৰ আমি নাটক এখন কৰিব লৈছোঁ, বৰ ভাল লাগিছে। আচলতে নাটকখন মই পঢ়িলোঁ, নাটকখন ভাল লাগিছে। আকৌ কান্দে তেজীমলা নাটকখনৰ নাম, কনোজ বৈশ্য নাটক হয় নাটকখন। আচলতে আমি যি ৰসৰ সন্ধান কৰোঁ নাটকত, নৱৰসৰ, তাৰে 9টা ৰসৰ ভিতৰত প্ৰায়বিলাক ৰসে তাত সন্নিৱিষ্ট হৈ আছে আৰু আমাৰ কলা কুশলীসকলে কেনেদৰে তাক ৰূপায়ণ কৰিব পাৰে সেইটো আচলতে প্ৰধান কথা। আমি চেষ্টা কৰিম আৰু দৰ্শকৰো আশীৰ্বাদ লাগিব, নটৰাজৰো আশীৰ্বাদ লাগিব আৰু পৰিচালকে আমাক যিমানখিনি আঙুলিয়াই দিয়ে সেইখিনি মতে আমি আগবাঢ়ি যাম আৰু নিশ্চয় দৰ্শক এখন ভাল নাটক দেখাব পাৰিম বুলি এটা আশা ৰাখিছোঁ। বিগত সেইবোৰ বছৰৰ পৰা আমি ৰণাঙ্গন নাট্যগোষ্ঠীয়ে ইয়াত নাট প্ৰদৰ্শন কৰি আহিছোঁ উপৰহালী ৰাইজগৰৰ মানে সহযোগত, আৰু এইবেলি 3য়োদশ বৰ্ষ। অৱশ্যে 3য়োদশ বৰ্ষ যদিও ৰণাঙ্গন নাট্যগোষ্ঠীৰ লগতহে 3য়োদশ বৰ্ষ, ইয়াৰ আগতে আমি উদয়ন সংঘৰ ফালৰ পৰা প্ৰায় 4 বছৰ নাট কৰিছিলোঁ। অলমষ্ট আমি প্ৰায় 20-22 বছৰৰ পৰা নাটৰ লগত জড়িত হৈ আছোঁ। যোৱাবেলি অৱশ্যে মই কিবা ব্যক্তিগত অসুবিধাৰ বাবে নাট এই যোৱাবেলি নাটত মই মানে পাৰ্ট লোৱা নাছিলোঁ আৰু এইবেলিও ভাবিছিলোঁ নলওঁ, কিন্তু এইবাৰ আমি অকণমান অসুবিধা পালোঁ যে দুই এজন মানে আমাৰ শুভকাংক্ষীয়ে যোৱাবেলি নাটখন মানে সন্দৰ্ভত অকণমান মন্তব্য আগবঢ়োৱাত মোৰ অকণমান মনটোত উৎসাহ অলপ জাগিছে যে এইবেলি হয়তো মই নাটক কৰিম আগন্তুক সময়ত এটা ভাল মানে নাট এখন দিয়াৰ কাৰণে।
মই নাটক জড়িত হম চাগে মোৰ এটা মনোভাৱ। পোনপ্ৰথমে পাট টাইমৰ সঞ্চালক মহোদয়ক আমাৰ এই ৰণাংগন নাট্য গোষ্ঠীৰ শুভ মুহূৰ্তৰ দিনা উপস্থিত থকাৰ বাবে আপোনাৰ লগতে পাটতামৰ সমূহ কৰ্মচাৰীবৃন্দলৈ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিলোঁ। লগতে অসমবাসী ৰাইজলৈ আমি আহ্বান জনাইছোঁ, ওপৰহালি শ্ৰী শ্ৰী ভাংৰা গোপাল গোহাঁই নামঘৰত এটা দক্ষিণ কামৰূপৰে ঐতিহ্যমণ্ডিত কলা সংস্কৃতিৰে ভৰা এখন পথাৰ আছে, প্ৰাংগণ আছে, আৰু সেই স্থানতে আমি লক্ষ্মী পূজা উপলক্ষে ৰণাংগন নাট্যগোষ্ঠীয়ে আজি প্ৰায় 20 বছৰৰ পৰা নাট আমি প্ৰদৰ্শন কৰি আহিছোঁ। অসমৰ সংবাদ জগতখনৰ বাবে এক সুখবৰ, নৰূপ নহাজাৰে প্ৰায় 30 বছৰীয়া অভিজ্ঞতা পুষ্ট সাপ্তাহিক কাগজ পুনৰ এবাৰ ৰাজ্যৰ মাজলৈ। স্বত্বাধিকাৰী প্ৰণীতা কলিতাৰ দ্বাৰা প্ৰকাশিত আৰু অমৰজ্যোতি প্ৰিণ্টাৰ্ছ গুৱাহাটী কমাৰ্চ কলেজৰ বিপৰীত ফালে মুদ্ৰিত। আমাৰ ঠিকনা মুখ্য কাৰ্যালয় অসম ফৰেষ্ট স্কুল, হৰি মন্দিৰ পথ, গুৱাহাটী, আৰু অস্থায়ী কাৰ্যালয় কলিতা মাৰ্কেট, বিজয়নগৰ, কামৰূপ, অসম। মোবাইল নং 9435114666 আৰু 7002472813। মেইল আইডি প্ৰভাতী অসম @gmail.com।